নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰ আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এজন গহপুৰৰ 19 বছৰীয়া যুৱক আৰু যিজন যুৱক তেওঁ 19 বছৰ বয়সতে ঘৰৰ পৰা ওলাই আহিছিল, তাৰ পাছত শ্বিলঙত মাত্ৰ 200 টকাৰে তেওঁ ব্যৱসায় আৰম্ভ কৰিছিল আৰু বহু সংগ্ৰাম কৰিছে। কষ্ট, একাগ্ৰতা আৰু নিষ্ঠাৰ বলত তেওঁ আজি সফল হ'ব সক্ষম হৈছে। প্ৰায় 21 বছৰ তেওঁ হোটেল ব্যৱসায়ৰ লগত জড়িত আৰু বৰ্তমান সময়ত গুৱাহাটী মহানগৰীত তেওঁ হোটেল ব্যৱসায়ৰ সৈতে জড়িত হৈ আছে। লগতে তেওঁ এই ব্যৱসায়ৰ জৰিয়তে কেইবাজন লোকক সংস্থাপন দিবলৈ সক্ষম হৈছে। লগতে তেওঁ গুৱাহাটীত ঘৰ বাৰী কৰিছে, এগৰাকী সফল ব্যৱসায়ী বুলি ক'লেও ভুল নহয়। আৰু এনেদৰে বহু ব্যক্তি বহু সংগ্ৰাম কৰি তেওঁ সফল হ'বলৈ সক্ষম হৈছে। তাৰ মাজত তেওঁ এজন আমাৰ সৈতে উপস্থিত আছে, যিজন 19 বছৰ বয়সতে গহপুৰৰ পৰা ওলাই আহিছিল। তেখেতক চিনাকি কৰাই দিব বিচাৰিছোঁ আৰু আপোনাক স্বাগতম জনাইছোঁ। আৰু প্ৰথমতে আপোনাৰ নাম আৰু পৰিচয়টো জানিব বিচাৰিছোঁ। মোৰ নাম দ্ৰোণ শৰ্মা, মই গহপুৰৰ চন্দামাৰী মিছামাৰীৰ নিবাসী। মই বহুত আগতীয়াকৈ ঘৰৰ পৰা ওলাই আহিছিলোঁ, আহি শ্বিলঙত কিছু কাম কৰিলোঁ, ৰেষ্টুৰেণ্টত কাম শিকি কিনে 200 টকা লৈ কিনে নিজৰ কাম ষ্টাৰ্ট দিলোঁ। গ্লৰিছ প্লাজা বুলি মাৰ্কেট এখন আছিল, তাতে ৰেষ্টুৰেণ্ট এখন 6,000 টকা ভাড়াত ঠিক কৰি কিনে ৰেষ্টুৰেণ্ট এখন ষ্টাৰ্ট দিলোঁ। তাতে মোৰ সহযোগী দুজন মানে সহায় কৰিলে। তো তাৰপিছত আৰু মই পিছফালে ঘূৰি নাচালোঁ, খুব সংগ্ৰাম কৰিলোঁ, 2-3খন দোকান শ্বিলঙতে কৰিলোঁ, কৰি ভালেখিনি ছাকচেছো হ'লোঁ। তাৰপৰা কিবা কাৰণবশতঃ শ্বিলং এৰি আহিব লগা হ'ল। গুৱাহাটীত আহি আকৌ গুৱাহাটীত নতুনকৈ শ্বিলঙত মই প্ৰায় 22 বছৰমান থাকিলোঁ। 22 বছৰমান মই শ্বিলঙত থাকিলোঁ। 22 বছৰৰ সংগ্ৰামত মই 3খনকৈ দোকান কৰিলোঁ আৰু তাতে মই থাকি প্ৰায় 15-20জন ল'ৰাক মোৰ হোটেলতে ট্ৰেইনিং কৰাই, তাতে নিজৰ কিছু নিজৰো আছিলে আৰু বাহিৰৰো আছিল। সিহঁতেও আজি চব নিজৰ নিজৰ এটা কিবা কোনোবাই কৰি আছে, কোনোবাই বেলেগ এটা চাকৰি কৰি আছে। তেনেকৈ কৰি কৰি 20-22 বছৰ বয়স পাৰ হোৱাৰ পিছত মই 2013ত মই গুৱাহাটীলৈ গুচি আহিলোঁ। গুৱাহাটীত আহোঁতেও মই আপুনি শ্বিলঙত 20-22 বছৰ থাকিল, কিন্তু নিজাকৈ আৰম্ভ কৰা চাগে 20-22 বছৰ নহয়। মই 5-7 বছৰ সময় নিজাকে আৰম্ভ কৰিলোঁ। তাৰপৰা গুৱাহাটীলৈ আহিল, তাৰপিছত 13-14 চনত হয়, তাৰপিছত তেতিয়াৰ পৰা ইয়াতে হোটেল ব্যৱসায়? নহয়, মই গুৱাহাটীত আহি হোটেল ব্যৱসায় কৰা নাই। হোটেলত গুৱাহাটীত আহি কিনে মই প্ৰথমে হাৰ্ডৱেৰৰ দোকান ষ্টাৰ্ট দিলোঁ। হাৰ্ডৱেৰৰ দোকান ষ্টাৰ্ট দি থাকোঁতে ঘৰো বান্ধিলোঁ, মাটি অকণো ল'লোঁ। লৈ পিনে ঠিকে থাকে আছিলে, মাজতে এক্সিডেণ্ট, মেজৰ এটা এক্সিডেণ্ট হ'ল, গাড়ীয়ে খুন্দি আহি পিনে মোৰ বেকবন ফাটি আছে অলপ। তো তাৰপিছত হাৰ্ডৱৰ্কৰ কামখিনি কৰিব নোৱাৰা হ'লোঁ, হাৰ্ডৱেৰ দোকানো বন্ধ কৰি দিলোঁ। তাৰপিছত আকৌ মই আকৌ হোটেলৰ লাইনতে আহিলোঁ। তো এই কৰা আজি 2 বছৰ হ'ল হোটেলৰ, এই ইয়াত লাচিত নগৰত। তো 2 বছৰৰ পৰা মই সংগ্ৰাম কৰি আছোঁ, কিছু কিছু আগবাঢ়ি আছোঁ। তো ইয়াতো মই 3-4জনক ট্ৰেইনিং দিয়ালোঁ, দিয়াই পিনে এতিয়া কিছুমান বাহিৰত গুচি গ'ল কাম শিকি কিনে, আৰু কিছুমানে ইয়াতো ফাষ্টফুডৰ দোকান খোলাৰ চেষ্টা কৰি আছে। কালি এজন আহিছে, তেওঁক মই হেৰি এটা বনাই দিম, কৰিবা তোমাক জেগাও দিম বুলি কালিও এজনক কওঁ, বড়ো ল'ৰা এজন আছিলে, তেওঁ কৈ পঠিয়াইছোঁ। প্ৰিয় দৰ্শক, এইদৰে তেওঁ 19 বছৰ বয়সতে আপুনি ওলাই আহিল ঘৰৰ পৰা, তাৰপাছত শ্বিলঙত বহুত কেইবছৰ আপুনি সংগ্ৰাম কৰিছে, বহু ঠাইত কাম কৰিছে, তাৰপৰা নিজাকৈ আৰম্ভ কৰিছে। 5 বছৰমান আপুনি নিজাকৈ তাতে হোটেল আৰম্ভ কৰিছে, 200 টকাৰ পৰা আৰম্ভ কৰিছে, 200 টকা। তাৰপৰা সেইদৰে আহি কিছু আপুনি সফল হ'বলৈ সক্ষম হৈছিল, গুৱাহাটীলৈ আহিলে, হাৰ্ডৱেৰ দোকান খুলিলে, কিন্তু তাৰ মাজতে আকৌ আপোনাৰ এক্সিডেণ্ট হ'ল। মানে ঘাত প্ৰতিঘাত জীৱনটোত চলি আছে, কিন্তু তথাপিও আপুনি থমকি ৰোৱা নাই, এইদৰে আগবাঢ়ি গৈ আছে। বহুতৰ বাবে প্ৰেৰণা মানে এই কথাখিনি, আৰু এইবাবে আমি আচলতে আপোনাৰ সৈতে কিছু কথা পাতিছোঁ, যাতে বহুলোকে আপোনাৰ যিখিনি অভিজ্ঞতা সেইখিনিৰ পৰা কিছু লোকে কিছু শিকিব পাৰিব। আপুনি যিসকল নৱপ্ৰজন্ম আছে, নিবনুৱা বহুত যুৱক যুৱতী আছে, যিসকলে কিবা এটা কৰিব বিচাৰে, তেওঁলোকৰ প্ৰতি আপুনি কি আহ্বান জনাব? কাৰণ আপোনাৰ এই লাইনটোত আপোনাৰ বহুতখিনি অভিজ্ঞতা হ'ল, 200 টকাৰ পৰা আৰম্ভ কৰি আজি এই পৰ্যায় পাইছে, কি ক'ব বিচাৰে? চাওক, জীৱনত প্ৰতিঘাত থাকি, আৰু জীৱন মানে সংগ্ৰাম এটা, যদি সংগ্ৰাম নকৰে জীৱনত আগবাঢ়ি যাব নোৱাৰি, সংগ্ৰাম কৰিবই লাগিব। সংগ্ৰামৰ নানান ধৰণৰ সংগ্ৰাম বহুত ফালৰ পৰা, যে কামৰো এটা সংগ্ৰাম, সংস্থাপনৰো এটা হ'ল। গতিকে সংগ্ৰাম নকৰিলে একোৱেই নাপাম আমি। সংগ্ৰাম এতিয়া বাহিৰত, আমাৰ ইয়াৰ পৰা যি ল'ৰা ছোৱালী বাহিৰত গৈছে, সিহঁতে তাত সংগ্ৰাম কৰি আছে, কিন্তু আমাৰ ইয়াতো বহুত কিবা আছে। আমি ইয়াৰ পৰা বাহিৰত যাবই নালাগে। ইমানখিনি কাম যদি বাহিৰত গৈ যিখিনি সংগ্ৰাম কৰিছোঁ, আমি ঘৰত গৈ যদি সেইখিনি, ঘৰৰ খেতি পথাৰেও আমাক সিমানখিনি পইচা দি দিব,
গতি বাহিরত যাওয়াতো মানে খুব নাভাবো যে তাদের যাই কিনে বিশেষ ডর কিনা এটা করে আহিম বা আর আমি পিছফালে চাব না তেনে নয়। আমার থাকি গুহীত থাকিও আমি বহুখিন কাম করে আগবাড়ি সংগ্রাম করব কষ্ট নকলে একু নয়, জীবনের আন এটাই নাম হল কষ্ট। গতি মানে আজি 19 বছর বয়সের পর আজি এরাউন্ড 40 বছর বয়স লোক মানে কষ্ট করে আছো, আজির ডেটতো মানে কষ্ট করে আছো। মানে রাতেপা 6টাতে উঠো আর রাতে 11টালে ঘর পাওহি। গতি এই মাজত মোট যে সংগ্রাম আছে 5 মিনিট নবহু, মানে কাম করো, কর্মই হলে এটা ধর্ম। গতি আমার লড়াছলী যা বাহিরত গেছে বাহিরত না যাই কিনে যদি অল্প কষ্ট করে আর অল্প প্ল্যানিং হিসাবে করে, যদি আমার ইয়াতে বহুখিনি আছে বাহিরত যাব না, আমার ইয়াত আজি আমি ইয়ার ওলাই গেছো মানে আমি গোটাই এরি হয়ে গেছো, আমার ইয়াত মাটি বাড়ি বেলেগে লই আছে, আমার ইয়ার পরা মানুষ আমার মানুষ নাইকিয়া হয়ে আছে, লাহে লাহে ক্রমান্বয়ে কমি গিয়ে আছে। গতি আমি বাহিরত কিয় যাব, বাহিরের পর মানুষ আমার ইয়াত আইপিনে ইনকাম করে আছে পারিছে, তো আমি কিয় নিছো? গতি আমি বাইরত যাওয়া চিন্তা বিশেষ এটা করব না, আজির প্রজন্মক এইটাই কব বিচার আমার ইয়াত বহুত কিবা আছে, তো কষ্ট করব লাগিব, সাপোর্ট আমার ইয়াত ঘরের মানুষখিনিয়ে সাপোর্ট দিব, কিন্তু বাইরত যাই কিনে তো বাইরের মানুষ আমাক সাপোর্ট নিদিয়ে। গতি বাইরত যাই কিনে আমি কি সংগ্রাম করি আর কেন আগবাড়ি? গতি আমি ঘর থাকি কিনে যিনি করিম ঘর ফ্যামিলিও আমাক সাপোর্ট করব, গতি ইয়াত নোহা কি আছে? তো ইয়াত নাই একু করিব নোৱাৰো বুলি আমি নিজকে যদি ভাঙি দিও তেতিয়াহলে আমি আগত বেলেগত গৈ একু করিব নোৱাৰো। গতি এতিয়া নতুন প্রজন্মক এইটাই কব বিচাৰো, বাহিৰত যোৱা চিন্তা বিশেষকে নলৈ পিনে যদি কষ্ট করে ইয়াত করিব বিচাৰে, আমার ইয়াতো বহুত কিবা আছে, আমি আগবাড়িও পাৰিম আৰু নিজৰ মাটি সম্পত্তিও চোৱাচিতাও হব, নিজৰ মা দেউতাকো চোৱাচিতা করব পাৰিম। আপোনাৰ ঘৰত কোন কেনেকৈ আছে? মোৰ ঘৰত মা দেউতা ঢুকাল, আমি 4টা ককাই ভাই, বাইক ভনী দুজনী, তো সবরে বিয়া বাৰু হৈছে, আমি সব নিজ নিজের হিসাবত সবে চলি আছো, দাদাও বেলেগে ভাইটি দুটাও বেলেগ বেলেগ সবে নিজ নিজের কোনো খাই আছো। গুয়াহাটীত মই অকলে মোর পরিয়াল 4জন, আমি লড়া এটা ছোৱালী এজনী আর মিসেস মই, 4টা আমি আছো গুয়াহাটীত। বাকি ইয়ার মাজতে কেতিয়াবা মিসেসেও মোক সহায় করে, আহি পিনে দোকানত কেতিয়া অসুবিধা হলে আহি কিনে চাই দিয়ে, তো অকলে থাকিও মই সংগ্রাম করে আছো, মোর সাপোর্ট নাই যদিও সংগ্রাম করে আছো। গতি যাতে সবরে আছে, আমার অসমত জন্ম হওয়া মানে সবর সাপোর্ট আছে, মা দেউতা ঘর সবর আছে, তো সিহতে সহায় যদি করে দিয়ে আমি আগবাড়িবলে বেশি সময় না লাগে। আপনার বহুত বহুত ধন্যবাদ জানাইছো ইমানখিনি সময় দিলে। প্রিয় দর্শক, এইদরে আপনার দেখালো তেও খুব সুন্দর কথা কৈছে, আসলে কেনেদরে তেও সংগ্রাম করব লাগে, জীবনটো এটা কষ্ট বলে কৈছে, এটা সংগ্রাম বলে কৈছে, তার মাজে আমি চলে যাব লাগবে। তেওর জীবনত বহুত ঘাত প্রতিঘাত নেউচি আগবাড়ি গেছে, এইদরে তেও কিন্তু বর্তমান সময়ত কেবাজনকো সংস্থাপন দিবলে সক্ষম হয়েছে, নিজে সফল এগারী ব্যবসায়ী হবলে সক্ষম হয়েছে। প্রিয় দর্শক, এই মুহূর্তে মরম করে আপনার মাজত বিদায় লো।